কৰোঁতে যোৰহাটটো জিকিবই বুলি কোনো এটা সমষ্টিতে দিব পৰা নাই, জিকিব ইপক্ষই সিপক্ষই ক'বলগীয়া হৈছে। আৰু ভোট গণনা আৰম্ভ হৈছে এই মুহূৰ্তত, ডাঙৰ খবৰ, দেশৰ সাধাৰণ নিৰ্বাচনৰ ভোট গণনা আৰম্ভ হৈছে। 542টা সমষ্টিৰ ভোট গণনা আৰম্ভ হৈছে, তাত সাজু হৈ আছিল। আৰু এই 542টা সমষ্টি, 543টা সমষ্টিৰ এটা চুৰাট সমষ্টি, চুৰাট সমষ্টিত ইতিমধ্যেই এজন প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টীৰ, তেওঁ জয়ী হৈছে, বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে। আৰু 542টা সমষ্টিত এই যি গণনা, এই গণনা 8 বজাৰ লগে লগে আৰম্ভ হৈছে। প্ৰথমেই পোষ্টেল ভেলট গণনা হ'ব। এইবাৰ পোষ্টেল ভেলটৰ সংখ্যা কিছু বেছি, কিয়নো পূৰ্বে নিৰ্বাচনৰ কৰ্তব্যৰত বিষয়া, সামৰিক বিষয়াসকলৰ বাহিৰে আনসকলে ভোট দিবলৈ সুবিধা ঘৰৰ পৰা পোৱা নাছিল বা পোষ্টেল ভেলটৰ সুবিধা পোৱা নাছিল। এইবাৰ পৰিসৰ বৃদ্ধি কৰিছে আৰু পৰিসৰ বৃদ্ধি কৰাৰ বাবে এইবাৰ পোষ্টেল ভেলটৰ সংখ্যা, সম্পূৰ্ণ সংখ্যাটো এইবাৰ বহুগুণে বাঢ়িছে। পোষ্টেল ভেলটৰ গণনা হ'ব আৰু পোষ্টেল ভেলটৰ গণনা আমি পাম। সাংবাদিকসকলক স্ক্ৰীণলৈ আনিবলৈ অনুৰোধ জনালোঁ। আৰু মোৰ সৈতে ষ্টুডিঅ'ত জয়ন্ত সংযুক্ত হৈছে। জয়ন্ত, স্বাগতম জনাইছোঁ। মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ ধৰ্মকান্ত গগৈ ডাঙৰীয়া সংযুক্ত হৈছে, মুখপাত্ৰ, স্বাগতম জনাইছোঁ। মোৰ সৈতে অঞ্জন উপাধ্যায় ডাঙৰীয়া সংযুক্ত হৈছে, অসম জাতীয় পৰিষদৰ উপসভাপতি, স্বাগতম জনাইছোঁ। মোৰ সৈতে হেপী গগৈ ডাঙৰীয়ানী সংযুক্ত হৈছে, মুখপাত্ৰ, কংগ্ৰেছ, আপোনাকো স্বাগতম জনাইছোঁ। আৰু এই সমগ্ৰ যি গণনা আমাৰ স্ক্ৰীণত আমি যদি সাংবাদিকসকলক আনিব পাৰোঁ, আটাইকেইজন সাংবাদিকক, আৰু এয়া আমি দৃশ্য দেখুৱাম, ভিতৰৰ দৃশ্য যদি আমি ল'ব পাৰোঁ এই মুহূৰ্তত গণনা কক্ষৰ, যিকোনো এটা গণনা কক্ষৰ গণনা আৰম্ভ হৈছে। সঞ্জীৱ লাহন আৰু হেমন্ত কুমাৰ নাথ দুয়োগৰাকী সাংবাদিক এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে। দুইজনৰ পৰা যদি জয়ন্তৰ জৰিয়তে জানিব চেষ্টা কৰিম, চমু চমুকে প্ৰথমতে। হয় সঞ্জীৱ লাহন, লখিমপুৰত কেনেকুৱা প্ৰস্তুতি? কাৰণ 7 বাজি, ইতিমধ্যে 8:01 পাৰ হৈ গ'ল, ভোট গণনা, পোষ্টেল বেলটৰ গণনা আৰম্ভ হৈছে, কি তথ্য লাভ কৰিছে এজন এজনকে? প্ৰথম কথা, বতৰ কেনেকুৱা, নিৰাপত্তা কেনেকুৱা, সন্মুখত ভিৰ কেনেকুৱা? ভিতৰতো বাৰু গণনা হৈ আছে গম পাম, আৰু কিমান পোষ্টেল বেলট আছে, কিমান সময় লাগিব পাৰে? বতৰ কেনেকুৱা, নিৰাপত্তাৰক্ষী কেনেকুৱা, সন্মুখত মানুহৰ ভিৰ আছে নে নাই, আৰু পোষ্টেল বেলট কিমান কিমান সময় লাগিব পাৰে? সঞ্জীৱ লাহন, হয় চাওক, ঠিক পোষ্টেল বেলটৰ গণনা আৰম্ভ হৈছে আৰু পুৰা লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গণনা কক্ষ ইয়াত স্থাপন কৰা হৈছে আৰু সৰ্বমুঠ 9খন টেবুলত পোষ্টেল বেলট ইতিমধ্যে গণনা, 9খন টেবুলত, হয় সঞ্জীৱ, সেই অনুপাতে দেখা পোৱা গৈছে যে ইয়াত ভিৰ কম। আৰু লখিমপুৰ গণনা কক্ষত কটকটীয়া নিৰাপত্তাৰ মাজত এটা কথা ক'ব পাৰি, আন কেইবছৰতকৈ এইবাৰ নিৰাপত্তা ব্যৱস্থা যথেষ্ট কটকটীয়া কৰা হৈছে। অন্ততঃ যিসকলৰ পাৰ্মিশ্যন নাই সেইসকল জনপ্ৰতিনিধিকো ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। আমি, আমাৰ চকুৰ আগত পৰিছে বীৰপুৰীয়া বিধায়ক অমৃত কুমাৰ ভূঞা গণনা কক্ষত সোমাব নোৱাৰি বাহিৰে বাহিৰে ওলাই যাবলগীয়া পৰিৱেশ সৃষ্টি হৈছে। সেই কটকটীয়া ব্যৱস্থাত একদম কোনো ত্ৰুটি নথকাকৈ জিলা প্ৰশাসনে ইতিমধ্যে পোষ্টেল বেলট আৰম্ভ কৰিছে। প্ৰশাসনৰ নিৰ্দেশ মানি লৈছে আৰু যিহেতু এটা নিৰ্দিষ্ট নিয়মৰ মাজেৰে গণনা আৰম্ভ হৈছে, ইতিমধ্যে মই পুনৰ কৈছো যে জয়ন্ত আৰু পদ্মা আদিত্য যে 9খন টেবুলত পোষ্টেল বেলট আৰম্ভ হৈছে। লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গণনা কক্ষ ব্যৱস্থা কৰা হৈছে। পোষ্টেল বেলটৰ পিছতেই ইভিএম সমূহ খোলা হ'ব আৰু ইয়াত পুৱাৰে পৰা বৰষুণ দি আছে, গতিকে আনন্দ, যি আনন্দ উল্লাস কৰিব সমৰ্থকসকলে হয়তো তাত কিছু বতৰে বিধি পথালি দিব, কিন্তু একেবাৰে শেষত ক'ব পাৰি যে 12 বজাৰ ঠিক লগে লগে হয়তো আনন্দ উল্লাস আৰম্ভ হ'ব, যিহেতু এটা নিৰ্ণায়ক পৰ্যায়লৈ যিকোনো এজন কেণ্ডিডেট যোৱাৰ সম্ভাৱনা আছে, এটা গতি ল'ব, যেতিয়া ট্ৰেইনটো ধৰিব পৰা হ'ব তাৰ লগে লগে ৰাইজ ওলাই আহিব, বৰষুণ কিছু সেমেকা। তেজপুৰত হেমন্ত আছে, হেমন্ত, বতৰ কেনেকুৱা, ভিৰ কেনেকুৱা, নিৰাপত্তা কেনেকুৱা, কিমান পোষ্টেল বেলট গণনা আৰম্ভ হৈছে, কিমান সময় লাগিব? হেমন্ত, হেমন্ত কুমাৰ নাথ, হয় হেমন্ত, শুনিছে, আমাক শুনিছে হেমন্ত, বতৰ কেনেকুৱা আমি জানিব বিচাৰিম প্ৰথমে, লগতে কিমান সময় লাগিব, পোষ্টেল বেলট কিমান আছে শোণিতপুৰ সমষ্টিত? হয়তো হেমন্ত শুনা নাই, পিছে অনুৰোধ জনাইছোঁ অডিঅ' কানেক্টিভিটি এবাৰ পুনৰ চেক কৰিবৰ কাৰণে। আৰু ষ্টুডিঅ'লৈ এবাৰ আহিছোঁ ধৰ্মকান্ত গগৈ ডাঙৰীয়া। হয় নমস্কাৰ, আচলতে নিৰ্বাচনক ভোট গণনা আৰম্ভ হৈ গৈছে আৰু আমি যিহেতু ভাৰতীয় জনতা পাৰ্টী দল আশাবাদী যে ইতিমধ্যে নিৰ্বাচনী ট্ৰেণ্ডবিলাকত আপোনালোকে গম পাইছে, এক্সিট পোলতো গম পাইছে, গতিকে খবৰ যিহেতু আহিবলৈ লৈছে সময়ৰ লগে লগে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি আৰু অসমতো মাননীয় মুখ্যমন্ত্ৰীৰ লগতে বিজেপি দলৰ নেতৃত্বৰ প্ৰতি অসমৰ সমগ্ৰ ৰাইজৰ যি আস্থা মৰম চেনেহ আমি বহিঃপ্ৰকাশ দেখিবলৈ পাওঁ। আপোনালোকে ফলাফল দেখিবলৈ পাব। কংগ্ৰেছৰ প্ৰতিনিধিৰ পৰা প্ৰথম প্ৰতিক্ৰিয়া। হয়, গুড মৰ্ণিং টু এভৰিৱান।
এইবাৰ ভাৰতবৰ্ষত 543 ছিটছত যিটো এটা ইতিহাস সৃষ্টি কৰিব আৰু দেখা যাব যে আপোনাৰ কংগ্ৰেছে যিখিনি কথাক লৈ যিখিনি উন্নতিৰ কথা লৈ যিখিনি ডেভেলপমেণ্টৰ কথা লৈ যিখিনি ৰাইজৰ আগত ওলাই আহিছে ৰাইজে তাৰ ধুনীয়াকৈ প্ৰত্যুত্তৰ দিব আৰু এই বিজেপি চৰকাৰৰ 10 বছৰ যিখিনি কাম কৰিছে নাই কৰা ৰাইজে গম পাইছে আৰু সেইটো হিচাপত ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু যথেষ্ট আমাৰ ভোট পাৰ্চেণ্টেজো এইবাৰ ভাল অল অভাৰ ইণ্ডিয়াত চ' আমি একদম আশাবাদী যে এইবাৰ 2-3 দিনৰ ভিতৰলৈকে আমিতো ৰিজাল্ট গমেই পাই যাম আমি যথেষ্ট আশাবাদী যে ইণ্ডিয়া এলায়েন্স এবাৰ চৰকাৰ গঠন কৰিব জয়ন্তৰ কি হ'ব হয় আমি ইতিমধ্যে মতে কি হ'ব যোৰহাটত কোন জিকিব গুজৰাট যোৰহাট যোৰহাট যোৰহাটত সেইটো এতিয়া 50-50 দুই গগৈৰ মাজত যিখন যুঁজ চলি আছে আৰু সেইবাবে অসমৰ 14টা সমষ্টিৰ ভিতৰত যোৰহাটৰ ওপৰতে সকলো দৃষ্টি এতিয়া নিবদ্ধ হৈ আছে অলপ বুধিয়ক টেলিভিশ্যন এংকৰ গতিকে সাৱধানৰে কথা কৈছে নিশ্চয় 50-50 এতিয়া 50-50 আছে গগৈৰ মাজত গুৱাহাটীতো এইবাৰ কোৱা হৈছিল যে আচলতে বিজুলী কলিতা মেধি ভাৰ্চেছ নে মীৰা বৰঠাকুৰ এনেকুৱা ধৰণৰ এখন চৰ্চা চলিছিল নে বিজেপি ভাৰ্চেছ মীৰা বৰঠাকুৰ নে বিজুলী কলিতা ভাৰ্চেছ মীৰা বৰঠাকুৰ দুগৰাকী শক্তিশালী প্ৰাৰ্থী আছে এই মুহূৰ্তত স্ক্ৰীণত আমাৰ প্ৰথম তথ্য আমি আহিছো ভাৰতীয় জনতা পাৰ্টীয়ে পোষ্টেল বেলটৰ গণনা অনুসৰি 23খন আসনত অগ্ৰগতি লাভ কৰিছে 21খন আসনত অগ্ৰগতি লাভ কৰিছে তাৰ বিপৰীতে 5খন আসনত লাভ কৰিছে কংগ্ৰেছে অগ্ৰগতি অন্যান্যই লাভ কৰিছে অন্যান্য অগ্ৰগতি নাই কিন্তু যদি আপুনি জোট হিচাপে চায় 28খন সংখ্যা বৃদ্ধি হৈছে NDA 28খন আৰু যদি ইণ্ডিয়া এলায়েন্স হিচাপে চায় তেনেহ'লে 11খন আসন 28-11 এই মুহূৰ্তত 39খন আসনৰ পোষ্টেল বেলটৰ ফলাফল আহিছে বৰ দ্ৰুত গতিৰে আহিছে খুব সোনকালে পোষ্টেল বেলটৰ গণনা মাত্ৰ 6 মিনিট হয়তো সংখ্যা কম তাত কেইশমান সংখ্যা আৰু 9খন 10খন টেবুলত গণনা কৰিছে 10খন টেবুলত যদি কৰে 1000মান হয় প্ৰতিখনতে 100-100 পেকেট হ'ব গতিকে 50খনৰ ফলাফল আহিছে আৰু 50খনৰ এই মুহূৰ্তৰ প্ৰথমটো ট্ৰেণ্ড লোকসভা নিৰ্বাচনৰ প্ৰথম ট্ৰেণ্ড 38-38খন আসনত মিত্ৰজোঁট শাসকীয় পক্ষৰ মিত্ৰজোঁট আৰু 15খন আসনত বিৰোধী পক্ষৰ মিত্ৰজোঁট আগবাঢ়ি আছে আৰু 53খন প্ৰমাণ সংখ্যা সলনি হৈছে 39খন আৰু 15খন আসন অৱশ্যে এয়া একেবাৰে প্ৰাথমিক ধাৰা পোষ্টেল বেলটৰ পৰা একো ক'ব পৰা নাযায় পোষ্টেল বেলটৰ পৰা বিষয়টো স্পষ্ট নহয় এক্সিট পলে দুটা পোষ্টেল বেলট সম্পৰ্কত শক্তিশালী দিক নিৰ্দেশনা দিছিল তাৰ ভিতৰত এক্সিট পলৰ এটা শক্তিশালী দিক নিৰ্দেশনা আছিল যে সেনাবাহিনীৰ লোকসকল ডিফেন্সৰ লোকসকল শাসকীয় পক্ষৰ সৈতে আছে আৰু ভাৰতত এনেকুৱা এটা ট্ৰেডিশ্যন আছে প্ৰায় দেখিবলৈ পোৱা যায় নিৰ্বাচন ক্ষেত্ৰত যে ডিফেন্সৰ লোকসকল শাসকীয় পক্ষৰ সৈতে থাকে প্ৰায় তেখেতসকলৰ অসমৰ 2খন আসনত অগ্ৰগতি লাভ কৰিছে আমি জানিবলৈও চেষ্টা কৰিম কোন 2খন আসন আচলতে যদি আমি বিতং তথ্য পাব পাৰোঁ অসমত NDAৰ 2খন আসনত অগ্ৰগতি হৈছে আৰু ইণ্ডিয়া শূন্য এতিয়ালৈকে হয়তো আমি অপেক্ষা কৰিব লাগিব মাত্ৰ 2খন আসনৰ গণনা সম্পূৰ্ণ হৈছে পোষ্টেল বেলটৰ আৰু এই 2খনত NDA বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ অগ্ৰগতি লাভ কৰিছে আমি বিতং তথ্য ল'বলৈ চেষ্টা কৰিম আৰু সৰ্বভাৰতীয় পৰ্যায়ত 64খন আসনৰ ফলাফল আহিছে NDA 44খন আসন আৰু তাৰ বিপৰীতে 10খন কংগ্ৰেছ দল হিচাপে আৰু 20খন মিত্ৰজোঁট হিচাপে 44খন আৰু 20খন প্ৰমাণ সংখ্যা বাঢ়িছে পোষ্টেল বেলটৰ গণনা যথেষ্ট শক্তিশালী আছে 68543খনৰ ভিতৰত আহিছে 71 মুহূৰ্তে মুহূৰ্তে সলনি হৈছে নিশ্চয় আমাৰ ৰিজাল্ট হাব আছে ৰিজাল্ট হাব যি পোল হাব News18 পোল হাব তাতে ৰিজাল্ট আপডেট টীম ৰাত এক বিশেষ প্ৰযুক্তি 20 বছৰ ধৰি নেটৱৰ্ক18ে এই প্ৰযুক্তিৰ সহায়ত খবৰ দি আহিছে কাউণ্টিং ষ্টেচনত প্ৰতিনিধি থাকে আৰু প্ৰতিনিধিয়ে ভিতৰৰ পৰা খবৰ দিয়ে বাহিৰত থকা লোকক তেওঁলোকে পোনপটীয়াকৈ স্কাইমাৰ্কত থকা এই টীমলৈ দিব ইয়াত সকলো ৰাজ্যৰ প্ৰতিনিধি তেওঁলোকৰ গণনা কৰিবৰ বাবে স্নাতকোত্তৰ বিভিন্ন মাছ কমিউনিকেশ্যনৰ শিক্ষাৰ্থীক দায়িত্ব দিয়া হৈছে তেওঁলোকৰ সৈতে প্ৰতিটো চেনেলৰ পৰা একোজন জ্যেষ্ঠ ব্যক্তি গৈছে আৰু তাত উপস্থিত আছে আমাৰ চেনেলৰ পৰা আমাৰ এছাইনমেণ্টৰ ছিনিয়ৰ প্ৰডিউচাৰ প্ৰাঞ্জল উপস্থিত আছে আৰু প্ৰাঞ্জলৰ নেতৃত্বত দলটো গৈছে সেই দলটোৱে ইতিমধ্যে অৰুণাচল ছিকিমৰ ফলাফল দিছে সংখ্যা সলনি হৈছে 51-13 87খনৰ ফলাফল আহিছে আৰু অসমৰ সলনি হৈছে নেকি আমি জানিবলৈ চেষ্টা কৰোঁ সলনি হৈছে এয়া 60-60 আৰু 25 যদি আমি চাওঁ এই মুহূৰ্তত 87খন আসনৰ এই মুহূৰ্তত ট্ৰেণ্ডিং এই মুহূৰ্তত সন্মুখলৈ আহিছে NDA 60খন আসনত অগ্ৰগতি লাভ কৰিছে আৰু ইণ্ডিয়া এলায়েন্সে 25খন আসনত লাভ কৰিছে আৰু অসমৰ যিটো ট্ৰেণ্ডিং আমি জনাইছিলোঁ ট্ৰেণ্ড য'ত NDA 2খন আসনত এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে অসমৰ 14খন আসনৰ 2টা সমষ্টিৰ এই মুহূৰ্তত কিছু তথ্য আমি জনাইছোঁ য'ত NDA প্ৰাৰ্থী আগবাঢ়ি আছে পোষ্টেল বেলটৰ গণনা এয়া 8:09 অসম জাতীয় পৰিষদৰ প্ৰতিনিধি আছে ডিব্ৰুগড় তথ্যলৈ অপেক্ষা কৰি আছো ডিব্ৰুগড় তথ্য নিশ্চিতভাৱে আপোনালোকৰ বাবেও বৰ প্ৰয়োজনীয় হ'ব ডিব্ৰুগড়ৰ পৰা আমি এটা আৰম্ভ কৰোঁ আমি সৰ্বভাৰতীয় ফিগাৰ্ছ দিছোঁ স্ক্ৰীণত
ডিব্ৰুগড়ৰ পৰা আমি এটা অসমলৈ এটা বাৰ্তা দিব বিচাৰিছিলোঁ। সেই বাৰ্তাটো আমাৰ মতে ছাকচেছফুলি গৈছে জনগণৰ মাজত গোটেই অসমতে, সেইটো এটা পজিটিভ ফেক্টৰটো আমাৰ। যিটো বিষয়ে আপোনালোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা বাৰ্তা দিব, কিন্তু বাৰ্তা দিলেই নহ'ব, জয় পৰাজয় ইলেকশ্যনত কথা আছে। নহয় আমিতো জয় হ'ব নিশ্চিত বুলিয়েই ভাবি লৈছোঁ। বাৰ্তাটোৰ কাম আছে, সি হয়তো 2026ৰ নিৰ্বাচনলৈকে ক'ৰবাত সহায় সাৰথি কিবা কৰিব। কিন্তু এইবাৰ ক্লিয়াৰলি এটা, ময়ো ডিব্ৰুগড়ত আছিলোঁ প্ৰায় এমাহমান, তাত দেখিছিলোঁ মানুহৰ পালছটো যিটো আছিল, সেই পালছটো লুৰিণজ্যোতিৰ প্ৰতি এটা চিম্পেথেটিক ৱেট আছিল, সেইটো এটা পজিটিভ পাৰ্টটো আমি দেখিছিলোঁ। গুৰুত্বপূৰ্ণ এটা বিষয় আছে, কি দেখে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি? না, আচলতে চাওক, প্ৰথম কথাটো হৈছে অসমত বিজেপিৰ দ্বিতীয় পৰ্যায়ৰ যিটো সবল আৰু শক্তিশালী সাংগঠনিক ভেটি, এই ভেটিটো আচলতে নিৰ্মাণ কৰিছিলে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই। গতিকে আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তৃণমূললৈকে যিটো আচলতে বিজেপি দলৰ ভেটি আছে, আটাইতকৈ ডাঙৰ কথাটো হৈছে আমাৰ টীম মেনেজমেণ্ট আৰু টীম ৱৰ্ক। আমি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন কাৰ্যকৰ্তাই টীম ৱৰ্কত আমি কাম কৰোঁ, আৰু সেইকাৰণে আশা কৰাটো বা তেওঁলোকে ধাৰণা কৰাটো কোনো ভুল হ'ব নোৱাৰে। নিৰ্বাচন খেলিলে যিকোনো এজন প্ৰাৰ্থীয়ে, তেওঁ লাগিলে নিৰ্দলীয় প্ৰাৰ্থীয়ে হওক, তেওঁ আশা কৰে যে তেওঁ জয় হ'ব বা জিকিব। গতিকে লুৰিণজ্যোতি গগৈ এজন খুব ভাল প্ৰাৰ্থী আছিল, আমি তেখেতক ডিনাই কৰিব বিচৰা নাই, কিন্তু আচল ঘটনাটো হৈ গ'ল ৰাজনৈতিকভাৱে এটা সুচ্চ আচলতে পৰ্যায়ত অধিষ্ঠিত কৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিৰুদ্ধে, মানে যিধৰণে আচলতে তেখেতসকলে জিকিব বা যুঁজি এটা পৰ্যায়লৈকে যাম বুলি ভাবিছে, এই ধাৰণাটো সম্পূৰ্ণৰূপে আচলতে সত্যপদ প্ৰতিষ্ঠিত নহয়। আৰু এই খবৰটো আজি আৰু 2-1 ঘণ্টাৰ পিছতে আমি দেখিবলৈ পাম, কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দৰে এজন সবল আৰু শক্তিশালী নেতাক যদি লুৰিণ গগৈ দৰে বা জাতীয় পৰিষদে হৰুৱাবলৈ সক্ষম হয়, তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এটা খুব ভাল কথা হ'ব। কিন্তু এইটো কোনো কাৰণতে সম্ভৱেই নহয়। এতিয়াও আমি, আমাৰ বিশ্বাস বুলি নহয়, 99% এইটো শুদ্ধ আৰু সত্য যে আৰু কিছু সময় পাছতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই খুব সুন্দৰভাৱে ডিব্ৰুগড়ৰ পৰা প্ৰায় 3.5 লাখ ভোটত জয়লাভ কৰিবলৈ সক্ষম হ'ব, 3.5 লাখ ভোটত জয়লাভ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে। কংগ্ৰেছৰ প্ৰতিক্ৰিয়া চাওক, দাদাই কৈছে যে ভেটিটো খুব ভাল, সাংগঠনিক খুব ভাল, ঠিকে আছে, মই বুজিছোঁ তাৰ কাৰণে। কিন্তু আজি এই 10 বছৰৰ ক্ষেত্ৰত যদি ৰাইজে এতিয়া এইটো এজ আই চাইড যে ৰাইজে মেণ্ডেটটো দিব, ৰাইজে যদি সঁচাকৈ ভাবিছে নাই তেওঁলোকৰ কাৰণে কোনো বস্তু সামগ্ৰী দাম বঢ়া নাই, তেওঁলোকে সকলোৱে পাই আছে, টোল গেটৰ দামো বঢ়া নাই, ৰাস্তা পদূলিও ভাল হৈছে, সব ফালৰ পৰাই যদি ইজি হৈছে, গেছৰ দাম, চিলিণ্ডাৰ দাম, তেলৰ দামো যদি কমি আছে, সব ভাল পাইছে, তেতিয়াহ'লেতো ৰাইজে দিবই। কিন্তু ৰাইজে যদি থিৰাং কৰি লৈছে যে নহয়, এইখন চৰকাৰৰ দিনত আমি আৰু জীয়াই থাকিব নোৱাৰোঁ, আমাৰ অৱস্থা খুব বেয়া হ'ব, তেতিয়াহ'লে মই ভাবোঁ কোনো ভেটি, কোনো সাংগঠনিক দিশে আপোনাক কি কয় কেণ্ডিডেটক জয় কৰিব নোৱাৰে বা পাৰ্টিক জয় কৰিব নোৱাৰে। ৰাইজে যদি ভাবি লৈছে নাই আমি এজন বেলেগ এজন এবাৰ নেতাক লৈ পিনে যদি কাম কৰিব পাৰে, তেওঁক কৰিব পাৰোঁ, তেতিয়াহ'লে ৰাইজে এবাৰ মানে আপোনাৰ মেণ্ডেট দিব, আৰু আপুনি দেখিব যে যদি সঁচাকৈ ৰাইজে মানে লুৰিণজ্যোতিক দেখিছে কাম কৰিব পাৰিব, মই ভাবোঁ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া যথেষ্ট ভালকৈ ওলাই আহিব। ফলাফল আহিবলৈ আৰম্ভ কৰিছে, 20%ৰ বেছি, 158খন আসনৰ আহিছে, 543খন, য'ত নেকি 104খনত বিজেপি অগ্ৰগতি লাভ কৰিছে, আৰু NDA 114খনত অগ্ৰগতি, ইণ্ডিয়া এলায়েন্সে 39খন আসনত অগ্ৰগতি লাভ কৰিছে, আৰু অন্যান্য 5খন আসনত অগ্ৰগতি লাভ কৰিছে। 8:12 পোষ্টেল বেলটৰ এইখিনি ট্ৰেণ্ড সন্মুখলৈ আহিছে, য'ত NDA 114খন আসনত অগ্ৰগতি, ইণ্ডিয়া এলায়েন্সে 39খন আৰু অন্যান্য 5খন আসনত অগ্ৰগতি লাভ কৰিছে। আমি অসমৰ প্লাছ 2খন আসনত অগ্ৰগতি লাভ কৰিছে, নিশ্চয় মই অসমৰ তথ্য হয়তো পাম মই ৰিজাল্ট হাবত যদি চেষ্টা কৰোঁ। কিন্তু এই দীপাংকৰ বিজেপি অফিচত আছে, দীপাংকৰৰ পৰা এটা খৰতকীয়াকৈ যদি লাইভ ল'ব পৰা যায়। নিশ্চয় দীপাংকৰ, আমি সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। ইয়াৰ পূৰ্বে আপুনি দেখুৱাইছিল যে বাজপেয়ী ভৱনত ইতিমধ্যে বিশাল আয়োজন চলিছে, 3000 লোকৰ আপ্যায়নৰ বৰ্তমান আয়োজন চলি আছে, গতিকে তাৰ পৰিৱেশ কেনেকুৱা? ডাঙৰ স্ক্ৰীন দেখিবলৈ পোৱা গৈছে আপোনাৰ পিছপিনে। গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰিছে, এই মুহূৰ্তত ডাঙৰ খবৰ, গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰিছে, পোষ্টেল বেলটত গৌৰৱ গগৈ আগবাঢ়ি আছে। আমাৰ হাতত বিতং তথ্য আহি পৰিছে যে অসমৰ সমষ্টিসমূহৰ পোষ্টেল বেলটৰ য'ত এই পৰ্যন্ত পোৱা হৈছে, আৰু তাৰ ভিতৰত গৌৰৱ গগৈ পোষ্টেল বেলটৰ ক্ষেত্ৰত আগবাঢ়ি আছে, আৰু পিছপৰি আছে তপন কুমাৰ গগৈ। গৌৰৱ গগৈৰ পক্ষে প্ৰথমটো খবৰ, এই সমষ্টিটোত প্ৰায় 17,000তকৈ অধিক পোষ্টেল বেলট আছিল। আমি অনুৰোধ জনাইছোঁ আমাক তৎক্ষণাত সংযোগ কৰি দিবলৈ গৌতম বৰাৰ সৈতে, যোৰহাট
যোৰহাটৰ পৰা আমি পোষ্টেল বেলটৰ পৰিসংখ্যাটো লবলৈ চেষ্টা কৰিম। হয়তো কিছু সময় লাগিব ফাইনেল আপডেট, কাৰণ গৌতম আছে এই মুহূৰ্তত ভোটকেন্দ্ৰৰ বাহিৰত, ভিতৰত আছে আমাৰ ৰিজাল্ট আপডেট টীমৰ প্ৰতিনিধি। তথাপিতো আমি জানিব বিচাৰিম গৌৰৱে অগ্ৰগতি লাভ কৰিছে, প্ৰথমটো অগ্ৰগতিৰ নিৰ্দিষ্ট খবৰ এটা সমষ্টি হিচাপে, আৰু এই খবৰ অনুসৰি গৌৰৱ গগৈ কংগ্ৰেছৰ প্ৰাৰ্থী যোৰহাট সমষ্টিত অসমৰ প্ৰথমটো নিৰ্দিষ্ট খবৰ তাত অগ্ৰগতি লাভ কৰি আছে, আৰু তাৰ বিপৰীতে দুটা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ জোঁটৰ প্ৰাৰ্থীয়ে অগ্ৰগতি লাভ কৰিছে, আৰু এই দুটা হৈছে সমষ্টি দুটা আমি চাবলৈ চেষ্টা কৰিম। কংগ্ৰেছ এটা সমষ্টিত আৰু সমষ্টি হিচাপে এতিয়ালৈকে তথ্য অহা নাই, অপেক্ষা কৰি আছোঁ। আৰু এটা সমষ্টিৰ গণনা শেষ হৈছে, পোষ্টেল বেলটৰ এটা সমষ্টিৰ গণনা শেষ হৈছে আৰু ইটো সমষ্টিত অগ্ৰগতি লাভ কৰি আছে এই খবৰ আহিছে। আৰু গৌতমৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম, লগে লগে দীপাংকৰ থাকিব। সংখ্যা বৃদ্ধি পাইছে, 200 আসন প্ৰায় আমি দেখিছোঁ যে অৰ্ধেক সমষ্টিৰ, আধা সমষ্টিৰ গণনা শেষ হ'বলৈ বেছি সময় নালাগিব, কাৰণ 211 আসন হৈছে। গতিকে 211 আসন আমি চাওঁ, 272 সংখ্যা কেতিয়া অতিক্ৰম কৰে, 213, আৰু ইয়াত 144, 59 এই সংখ্যা দুইটা জোঁটৰ প্ৰধান যি দুটা জোঁট, প্ৰধান যি দুটা মিত্ৰ জোঁট, বিজেপি মিত্ৰজোঁট আমি স্ক্ৰীণৰ একেবাৰে ওপৰত দিছোঁ 155, আৰু তাৰ ওপৰতে দিছোঁ আমি মিত্ৰজোঁট ইণ্ডি মিত্ৰজোঁট ইণ্ডিয়া এলায়েন্স, আৰু তেওঁলোকক দিছোঁ 62, অন্যান্য 8, আৰু এই পৰ্যন্ত জিকাৰ কোনো খবৰ অহা নাই, জিকাৰ খবৰ আহিবলৈ বহু সময় লাগিব। অৱশ্যে এটা কথা, আমি ই ভি এমৰ গণনা কৰি থাকোঁতে এবাৰ বৰ আচৰিত হোৱা খবৰ আছিল, মই নিজে চাইছিলোঁ, প্ৰণৱ মুখাৰ্জী পশ্চিমবংগৰ এটা সমষ্টি আমি পোষ্টেল বেলটৰ হিচাপ নিকাচ কৰি থাকোঁতে হঠাৎ দেখিলোঁ ফলাফল ওলাই গ'ল, এটা সমষ্টি হুলস্থুল কৰি বিচাৰি চালোঁ, তেতিয়া অৱশ্যে ইণ্টাৰনেট ব্যৱস্থা আৰম্ভ হৈছিল, 8:45 পশ্চিমবংগৰ সমষ্টিৰ ৰিজাল্ট ই ভি এম গণনা কৰি শেষ কৰি ডিক্লেয়াৰ কৰি দিলে, এনেকুৱাও হয় ই ভি এমত, মোৰে নিজৰ অভিজ্ঞতা আছে। দীপাংকৰ সংযুক্ত হৈ আছে নেকি, আৰু গৌতম বৰা সংযুক্ত কৰিবলৈ আমি চেষ্টা কৰিছোঁ। দীপাংকৰ, হয় হয়, এবাৰ জয় জয়ন্ত বাজপেয়ী ভৱনৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছো, আৰু বিগ স্ক্ৰীণ লগাই দিয়া হৈছে, ইয়াতো যি ধৰণৰ পূৰ্বানুমান কৰা হৈছিলে চাৰচকা পাৰ, সেই ধৰণৰ লক্ষ্যত বিজেপি গৈ উপনীত হ'ব নাই, সেয়া এই মুহূৰ্তত দৃষ্টি নিবদ্ধ আছে, কাৰণ বিগ স্ক্ৰীণ, তাৰ লগে লগে বাজপেয়ী ভৱনত কৈছোঁ যে ইটোৰ পিছত আনটো কাৰ্যসূচী আজি ইয়াত ৰখা হৈছে। বিশেষকৈ আজি কেইবাটাও নামনি অসমৰ দলৰ নামৰ দল ইয়াত আমন্ত্ৰণ কৰি অনা হৈছে, অৰ্থাৎ নাম প্ৰসংগৰে মুখৰিত হ'ব, আধ্যাত্মিকতাৰ পৰিৱেশ দেখিবলৈ পোৱা যাব আগবেলাটো, কিন্তু পিছবেলালৈ ৰৈ নাথাকি যেন দুপৰীয়াৰ ভাগতে সমগ্ৰ ৰাজনৈতিক ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰাৰ এক প্ৰকাৰ দিশত গতি কৰিছে বিজেপি দলে, কাৰণ যিদৰে বিভিন্ন সংখ্যাত বৰ্তমান লিড লৈ আছে, কিন্তু শেহতীয়া যি অসমৰ খবৰ দৰ্শকসকলক আমি জনাইছোঁ যে যোৰহাটত বৰ্তমান গৌৰৱ গগৈয়ে বৰ্তমান পোষ্টেল ভোটত আগবাঢ়ি আছে, কিন্তু মই পাকঘৰৰ পৰিৱেশ দেখুৱাম এই মুহূৰ্তত, যে বিজেপিৰ মুখ্য কাৰ্যালয় বৰ্তমান পাকঘৰত বৰ্তমান ভীষণ ব্যস্ত, কাৰণ 3,000-5,000 বিজেপিৰ অনুৰাগী বিজেপিৰ কৰ্মকৰ্তাক আদৰিবলৈ এক প্ৰকাৰ প্ৰস্তুতি চলোৱা হৈছে, 5টাকৈ চৌকা বৰ্তমান জ্বলি উঠিছে, এইদৰে জিলেপি বৰ্তমান ইয়াত বনাই ৰখোৱা হৈছে, কাৰণ মুখ মিঠা কৰি বৰ্তমান আজি কাৰ্যকৰ্তা বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰৱেশ কৰিব, পুৰি বনোৱা হ'ব, আৰু মই যদি দেখুৱাওঁ তেতিয়াহ'লে কচুৰি বনোৱাৰ যি পৰিক্ৰমা বৰ্তমান ইয়াত চলি আছে, প্ৰায় 20-25 ইয়াত ইয়াত দীপাংকৰ আমি আহিম, আমি পুনৰ এবাৰ মূল তালিলৈ উভতি আহিছোঁ, 257 আসনৰ 157-62 আৰু অন্যান্য 8 পোষ্টেল বেলটৰ যি পৰিসংখ্যা আহিছে সেই অনুসৰি খুব দ্ৰুতগতিত আগবাঢ়িছে, আৰু এই সংখ্যা ৰাজ্যসমূহৰো কেনেধৰণৰ অগ্ৰগতি কিছু ৰাজ্যৰ আহিছে তাৰ ভিতৰতে আমি স্ক্ৰীণত দেখুৱাইছোঁ, ৰাজ্যসমূহৰ সমষ্টি কেন্দ্ৰিক অগ্ৰগতি 257, 157-62 মূল যি ফলাফলৰ, অসমৰ 2 আসনৰ ভাৰতীয় জনতা পাৰ্টী 2 আগবাঢ়ি আছে, কংগ্ৰেছৰ 1, হয়তো আমাৰ স্ক্ৰীণত এড হোৱা নাই এতিয়াও, যোৰহাট আমি এড কৰিবলৈ কংগ্ৰেছৰ অনুৰোধ জনালোঁ, যোৰহাটত গৌৰৱ গগৈ আগবাঢ়ি আছে, মিজোৰামত অন্যান্য আগবাঢ়ি আছে, অন্যান্য দল অন্যান্য প্ৰাৰ্থী, মানে এইটো চাবলগীয়া হ'ব মিজোৰামত, মিজোৰামৰ এই আসনখন কোন জয় হয়, অৱশ্যে মিজোৰামৰ আসনখন এইবাৰ চৰ্চাত আছে, আৰু এইবাৰ এক্সিট পলতো দেখিবলৈ পোৱা গৈছে, মিজোৰামৰ আসনখনক লৈ স্পষ্ট কাৰো নাই, স্পষ্ট বিষয় আহিব পৰা নাই, কেইখনমান আসনক লৈ এইবাৰ উত্তৰ পূৰ্বাঞ্চলৰ বেছ চৰ্চা হৈ আছে, তাৰ ভিতৰত ইনাৰ মণিপুৰ আৰু আউটাৰ মণিপুৰ, ইনাৰ মণিপুৰ আৰু আউটাৰ মণিপুৰৰ এখন, মেঘালয়ত এখন আসন এন পি পিয়ে তুৰাত প্ৰতিদ্বন্দ্বিতা কৰিছে, শক্তিশালী প্ৰতিদ্বন্দ্বিতা তুৰাত হ'ব, ভাৰতীয় জনতা পাৰ্টী এনপিপিৰ প্ৰাৰ্থীক সমৰ্থন আগবঢ়াইছে, গতিকে সেইখন আসনত অগ্ৰগতি লাভ কৰি আছে, আৰু তাৰ বিপৰীতে শ্বিলঙৰ আসনখনত দুটা শক্তিশালী প্ৰাৰ্থী এনপিপি আৰু তাৰ লগে লগে ভিপিপি, শ্বিলঙৰ এটা স্থানীয় প্ৰাৰ্থী, স্থানীয় দল, তেওঁলোকক ভিপিপি অগ্ৰগতি পাব বুলি এটা ভৱিষ্যৱাণী কৰা হৈছিল,
নগালেণ্ডৰ একমাত্ৰ আসনখনত এন ডি পি পি ৰুলিং পাৰ্টি, তাত আচলতে অপজিচন নাই, তাৰ বিধানসভাতো বিৰোধী প্ৰায় নিশেষ, গতিকে তাত এই দলটোৱে অগ্ৰগতি পাব বুলি ভৱিষ্যৎবাণী আছিল, চাবলগীয়া হ'ব। পশ্চিমবংগ তৃণমূল 5, বিজেপি 8, বিজেপি অগ্ৰগতি, যি এক্সিট পল আছিল এক্সিট পলত কিন্তু বিজেপিক তৃণমূলতকৈ বেছি সংখ্যা দিয়া হৈছিল, তৃণমূলক 11-16 পৰ্যন্ত আসন দিয়াৰ বিপৰীতে বিজেপিক 26-31 আসন দিয়াৰ যি ভৱিষ্যৎবাণী আছিল, আৰু 42 আসন আছে পশ্চিমবংগত, ঝাৰখণ্ডত 4 আসনৰ ফলাফল আহিছে, 3 আৰু কংগ্ৰেছ 1, ইতিমধ্যে ৰাজ্যসমূহৰ পশ্চিমবংগত 13 আসন 42 ভিতৰত পোষ্টেল বেলটৰ ফলাফল আহিছে, 5-8 পশ্চিমবংগৰ ফলাফল চাবলগীয়া হ'ব। বাও দুৰ্গ বাও শিবিৰৰ অস্তিত্ব কিমান দূৰ থাকে, কংগ্ৰেছে তেওঁলোকৰ যি নিজৰ ঘাটি বিশেষকৈ অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি শক্তিশালী নেতাসকল আছিল, যোৱা বিধানসভাত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা, লোকসভাত ক্ষমা কৰিব, আৰু এইবাৰ কি ফলাফল হয়, লোকসভা 156-62-8, 158-62-8, গতিকে 228 এই সংখ্যা, আৰু দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। দিগন্ত, ডাঙৰ খবৰ আহিছে যে পোষ্টেল বেলট প্ৰায় 17,000 অধিক পোষ্টেল বেলটৰ ফলাফলৰ যি ট্ৰেণ্ডিং, য'ত গৌৰৱ গগৈ লিড লৈ থকা বুলি এই মুহূৰ্তত খবৰ আহিছে, আমি সবিশেষ সেই খবৰ জানিব বিচাৰিম। অঁ নিশ্চয়কৈ জয়ন্ত, চাওক সৰ্বাধিক পোষ্টেল ভোট এইবাৰ যোৰহাট সমষ্টিত, যিহেতু আপুনি উল্লেখ কৰিছেই 16,594 পোষ্টেল ভোট এইবাৰ যিহেতু হৈছিল, আৰু ইতিমধ্যে 8 বজাৰ লগে লগেই পোষ্টেল ভোট গণনা আৰম্ভ হৈছে, আৰু ভোট গণনা, সেই ভোট গণনা আৰম্ভ হ'ব, আৰু দুটা সমষ্টি যিহেতু যোৰহাটত চৰকাৰী বালক বিদ্যালয়ত যি আচলতে ভোট গণনা কেন্দ্ৰ, এই কেন্দ্ৰত দুটা সমষ্টি হ'ব, যোৰহাট সমষ্টি আৰু কিয় সমষ্টি, সমষ্টি 18টা ৰাউণ্ডত শেষ হ'ব, আৰু যোৰহাট সমষ্টি কানেক্টিভিটি ইছ্যুজ, বতৰ বেয়া আজি, গতিকে আজি নেটৱৰ্ক কানেকশ্যন কিমান ভাল হৈ থাকে সেইটোও চাবলগীয়া হ'ব সাংঘাতিকভাৱে। আমি পুনৰ এবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম, স্ক্ৰীণত যদি আমি দিব পাৰোঁ মূল সংখ্যা টেলি, এয়া আমি দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ আমি ভোট গণনা পেষ্টল বেলটৰ এই মুহূৰ্তৰ অগ্ৰগতিৰ খবৰ, য'ত নেকি NDA এই মুহূৰ্তত 159 আসনত অগ্ৰগতি লাভ কৰি আছে, ইণ্ডিয়া এলায়েন্সে 62 আসনত অগ্ৰগতি লাভ কৰি আছে, আৰু অন্যান্যই বৰ্তমান 8 আসনত অগ্ৰগতি লাভ কৰি আছে। 229 আসনৰ এই মুহূৰ্তত পোষ্টেল বেলটৰ আমি ট্ৰেণ্ডিং এই মুহূৰ্তত আগবঢ়াইছোঁ টিভিৰ স্ক্ৰীণত, প্ৰতি মুহূৰ্তৰ আপডেট, মুহূৰ্তে মুহূৰ্তে সলনি হৈছে এই পৰিসংখ্যা, য'ত নেকি মিত্ৰজোঁট NDA মিত্ৰজোঁটে 159 আসনত অগ্ৰগতি লাভ কৰি আছে, ইণ্ডিয়া এলায়েন্সে 62 আসনত অগ্ৰগতি লাভ কৰি আছে, আৰু অন্যান্যই বৰ্তমান 8 আসনত অগ্ৰগতি লাভ কৰি আছে। কিছু আগবাঢ়িছে ক্ষিপ্ৰতাৰে, 240 আমি চাওঁচোন আধাৰ ভিতৰত কিমান হয় তেতিয়া এটা অনুমান কৰিব পাৰোঁ নেকি। অৱশ্যে এই যি পৰিসংখ্যা, এই পৰিসংখ্যা একদম প্ৰথম পৰ্যায়ৰ পৰিসংখ্যা, আৰ্লি টেন, কিন্তু মোৰ হাতত কেইটামান তথ্য আছে, আৰু এই তথ্যকেইটাৰ পৰা এটা কথা স্পষ্ট হৈছে জয়ন্ত, যে কোনো কোনো ঠাইত EVMৰ গণনা আৰম্ভ হৈছে, EVMৰ গণনা আৰম্ভ হৈছে, মই যদি ইয়াত চাব পাৰোঁ 103টা সমষ্টিত EVMৰ গণনাৰ এটা ৰাউণ্ড অন্ত পৰিছে দেশৰ 103টা সমষ্টিত, আচলতে আমি যি লিড দেখুৱাইছোঁ 167টা সমষ্টি, 170টা হৈছে, আৰু 170টাৰ ভিতৰত EVMৰো কিন্তু 102টাৰ লিড আছে, আৰু ইয়াত কংগ্ৰেছৰ EVMৰ 58টা লিড সংযুক্ত হৈ আছে, এইটো আচলতে EVM প্লাছ মানে পোষ্টেল বেলট প্লাছ EVM লিড, আৰু ইয়াত দুইটাৰে ব্ৰেকআপ আছে, বৃদ্ধি হৈছে কংগ্ৰেছৰ 61 আসনত, কংগ্ৰেছৰ EVMতো লিড আছে EVM গণনা ৰাউণ্ডত, EVM প্লাছ পোষ্টেল বেলট, আৰু EVM প্লাছ পোষ্টেল বেলটৰ সংখ্যাটো বেলেগ, গতিকে আমি যি স্ক্ৰীণত দেখুৱাইছোঁ 173লৈ বৃদ্ধি পাইছে, 173লৈ বৃদ্ধি পাইছে, 72লৈ বৃদ্ধি পাইছে, এখন কমিল 172, আৰু বিপৰীতে আমি দেখিছোঁ 77 হৈ আছে। আমি এই পৰিসংখ্যা বিতংভাৱে লৈ থাকিম। অসমৰ দুখন হৈছে, কংগ্ৰেছ দুখনত অগ্ৰগতি লাভ কৰিছে, অসমৰ সংখ্যা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, অসমত কংগ্ৰেছ দুখনত অগ্ৰগতি লাভ কৰিছে, আৰু কংগ্ৰেছৰ দুখন অগ্ৰগতি, এই দুখন অগ্ৰগতি কংগ্ৰেছৰ এটা সবল স্থিতি। অৱশ্যে কংগ্ৰেছৰ এইবাৰ শক্তিশালী যুঁজ হৈছে 4, তাৰ ভিতৰতে 2 কংগ্ৰেছৰ পক্ষে সকলোৱে স্পষ্ট জনাদেশ পাব বুলি এক্সিট পলে কৈছে, গতিকে কংগ্ৰেছৰ এই যি দুখন আসন অসমত এই মুহূৰ্তলৈকে সমান টাই, 4 আসনৰ ফলাফল আহিছে,
2-2 এটো এটা সাবলগিয়া ঘটনা হব যদি 2-2 হয় মুখৰে দুজন অতিথি সংযুক্ত হৈছে খনেশ্বৰ পাটোৱাৰী ডাঙৰীয়া ৰাইজৰ দলৰ স্বাগতম জনাইছো জেছ সাংবাদিক ৰবি শংকৰ ৰবি ডাঙৰীয়া আছে স্বাগতম জনাইছো আৰু 182-277 এই যদি আধা সংখ্যা হাফ ওয়ে মার্ক আমি যদি চাও তেনেহলে 182-85 গতিকে এই পৰ্যন্ত প্ৰাথমিক ট্ৰেণ্ডছ অনুসৰি ইয়াত ভাৰতীয় জনতা পাৰ্টি অকলে 160 আৰু এই সংখ্যা 182-85 ডাঙৰ খবৰ আহিছে সর্বানন্দ খনোৱাল লিড আছে লিডত আছে এইখিনি মুহূৰ্তত ডিব্ৰুগড় সমষ্টিত ডাঙৰ খবৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ খনোৱাল কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ খনোৱাল যত ডিব্ৰুগড় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল তেওঁ এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি থকাৰ খবৰ আহিছে আমাৰ হাতলৈ পৰাগমণি আদিত্য হয় এটা গুৰুত্বপূৰ্ণ কথা ৰবি শংকৰ ৰবি ডাঙৰীয়া আমি স্ক্ৰীণত দেখুৱাইছো যদি হাফৱে মাৰ্ক চাই তেনেহলে এই আৰ্লি ট্ৰেণ্ড অনুসৰি 182 গতিকে NDA চৰকাৰ গঠন হোৱা স্পষ্ট এটা জনাদেশ আছে কিন্তু কংগ্ৰেছৰ নেতৃত্বাধীন মৰ্চে যোৱাবাৰতকৈ বহু আসন বেছি পাব এই কথাটো স্পষ্ট হৈ পৰিছে দুটা ইণ্ডিকেশ্যন দুটা ইংগিত ইয়াৰ পৰা ট্ৰেণ্ড ধৰিব পৰা যায় ৰবি শংকৰ ৰবি ডাঙৰীয়া অসমত 2-2 এক্সিট পলত যত দেখাইছিলে NDA এলায়েন্স ইমান ছিট পাব এইটো চাবলৈ কথা NDA লিড কৰি আছে আৰু এইটো তেনেকুৱা এটা ইণ্ডিকেশ্যন আৰম্ভ হৈছে কিন্তু কিমান ওপৰলৈ যায় কিমান ছিট পায় এইটো চাব লাগিব আৰু কংগ্ৰেছক যিমান ইণ্ডিয়া এলায়েন্সক যিমান বেয়াকৈ দেখুওৱা হৈছিলে এইটো কেনেকুৱা তেখেত ভাল কৰিব পাৰে ৰিজাল্ট অসমৰতো দুটা দুটা চলি আছে এইবাৰ কিন্তু মই চালোঁ News18ৰ যে ছাৰ্ভে আছিলে বা এক্সিট পোল আছিলে বা বেলেগ বেলেগ এজেঞ্চিৰ আছিলে তো এইটো বেছি মানে মই ভাবোঁ যে ৰিজাল্ট হ'ব লাগে তাৰ আশে পাশে থাকিব লাগে আমাৰ ছাৰ্ভে হয় পাটোৱাৰী ডাঙৰীয়া অসমত এই পৰ্যন্ত পাঁচখন আসনৰ 3খন ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁট আৰু 2খন আসনত কংগ্ৰেছৰ অগ্ৰগতি খন্তেক সময় আগলৈকে 2-2 হৈছিল কিন্তু সর্বানন্দ সোণোৱাল যোগ হৈছে ন আমি আগতে কৈছোঁ যে অসমত পাঁচখন এলায়েন্সে পাব মিত্ৰজোঁটৰ এলায়েন্সে বিৰোধী মিত্ৰজোঁটৰ এলায়েন্সে পাব আৰু সেই গতিত আগবাঢ়িছে আৰু কিছু সময় অপেক্ষা কৰক অসমত পাঁচখনলৈ গতি কৰিব এলায়েন্সে পাঁচখনলৈ গতি কৰিব হয় এই মুহূৰ্তত যি পৰিসংখ্যা গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰি আছে অৱধাৰিতভাৱে গৌৰৱ গগৈ এইবাৰ যথেষ্ট শক্তিশালী প্ৰাৰ্থী আৰু গৌৰৱ গগৈ জয়ী হ'ব বুলিও কংগ্ৰেছ বা বিৰোধী পক্ষই বা বহুতে কৈছে একে সময়তে সাহসীয় পক্ষই দাবী কৰিছে যেনে তেনে হ'লেও কম ভোটৰ ব্যৱধানত হ'লেও তপন গগৈ জয়ী হ'ব দেখা যাওক কিন্তু এই মুহূৰ্তলৈকে গৌৰৱ গগৈ শক্তিশালী স্থিতিত প্ৰাথমিক যি ধাৰা এই প্ৰাথমিক ধাৰা বিশেষকৈ পোষ্টেল বেলটৰ সংখ্যা অৱশ্যে পোষ্টেল বেলট একেবাৰে কম নহয় 17,000 পোষ্টেল বেলট হৈছে আৰু তাত গৌৰৱ গগৈ আগবাঢ়ি আছে তপন কুমাৰ গগৈ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী তেওঁ সাংসদ তপন কুমাৰ গগৈ পিছ পৰি আছে এইবাৰ তপন কুমাৰ গগৈ নিমাত আছিল তেওঁ কথা বতৰা কোৱা নাই তেওঁৰ গণসংযোগ বেয়া এই ধৰণৰ বিষয়সমূহ তেওঁ শিৱসাগৰ যোৰহাটৰ কাৰণে কাম কৰাত ব্যৰ্থ হৈছে এই অভিযোগসমূহ আনিছিল কংগ্ৰেছৰ পৰা আৰু কংগ্ৰেছৰ প্ৰাৰ্থীয়ে আনিছিল তাৰ বিপৰীতে বিজেপিয়ে কংগ্ৰেছৰ বিৰুদ্ধে তেওঁলোকৰ বংশবাদকে ধৰি কেইবাটাও বিষয় লৈ পেলাই নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰিছিল তুমুল যুঁজ হৈছিল আৰু তাৰ মূৰকত ইভিএমত ভাগ্য বন্দী হৈছিল আৰু এই মুহূৰ্তত পোষ্টেল বেলটৰ ফল দিগন্ত আছে দিগন্ত পোষ্টেল বেলটৰ অগ্ৰগতি হয়তো পোষ্টেল বেলটৰ গণনা শেষ হোৱা নাই 9খন টেবুলত পোষ্টেল বেলটৰ গণনা হৈছিল কি আপডেট আছে নিশ্চয়কৈ এই মুহূৰ্তত আমি সঠিকভাৱে আপোনাৰ আপডেট দিব নোৱাৰিম যিহেতু 8:30 বজাৰ লগে লগেহে আচলতে ফৰ্মেল ডিক্লেয়াৰেশ্যন কৰিব আৰু 8:30 বজাৰ লগে লগে যিহেতু আন যি আচলতে EVMৰ ভোট গণনা আৰম্ভ হ'ব আৰু এই মুহূৰ্তত আমি যদি চাওক প্ৰাগমণি আদিত্য আমি এই কথাটো উল্লেখ কৰিব লাগিব যে আপুনিও উল্লেখ কৰিছে যে বেলটৰ ভোট সৰ্বাধিক আৰু সেয়াই যে গৌৰৱ গগৈ আচলতে অগ্ৰগতি নিশ্চিত কৰিব এই কথা নহয় যিহেতু 13,89,000 ভোট পলিং হৈছে আৰু এই ক্ষেত্ৰত যদি আমি চাওঁ যিহেতু পুৱাৰ ভাগৰ পৰা আমি যি দেখিছোঁ যে দুয়োটা দলেই একেবাৰে স্থিতি আছে আত্মবিশ্বাসী প্ৰবল আত্মবিশ্বাসী হৈ আছে আজি যদি কওঁ গৌৰৱ গগৈ হওক বা তপন গগৈ হওক দুয়োগৰাকীৰ সমৰ্থকেই হওক বা এই মুহূৰ্তত আচলতে আমি ব্যাখ্যাতকৈ আমি ফেক্সৰ ওপৰত গুৰুত্ব দিম গৌৰৱ গগৈ ক'ত আছে হয় গৌৰৱ গগৈ ক'ত আছে এই মুহূৰ্তত গৌৰৱ গগৈ এই মুহূৰ্তত সোণাৰীত আছে বুলি আমি জানিব পাৰিছোঁ যোৰহাটত আৰু কিছু সময়ৰ পিছত আহিব এই মুহূৰ্তত সোণাৰীত গৌৰৱ গগৈ আছে আৰু তপন গগৈও সোণাৰীতে এই মুহূৰ্তত দুজনত আছে এবাৰ আমি এটা ষ্টাইল প্ৰত্যক্ষ কৰিছোঁ আজি এই মুহূৰ্তত পুৱাৰ